হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। স্বাগতম জনাইছোঁ আপোনাক আমাৰ চেনেললৈ। আজি আমি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ এটি স্বাস্থ্যকৰ আৰু সুস্বাদু পনীৰ আৰু গোটা মগুৰ ৰেচিপি। মগু হৈছে আইৰণ আৰু প্ৰটিনেৰে সমৃদ্ধ। তাৰ উপৰিও ইয়াত ভিটামিন বি কমপ্লেক্স, কেলছিয়াম, ভিটামিন ই, কে, ফছফৰাছ, পটেছিয়াম, জিংক আদি থাকে। আহকচোন আমি ভিডিঅ'টো চাওঁ। প্ৰথমতে কেৰাহীত তেল গৰম কৰি লৈছোঁ। তাৰপিছত হালধি অকণ দি পনীৰখিনি ৰঙচুৱা হোৱাকৈ ভাজি লৈছোঁ। ভজা লগাত পনীৰখিনি নমাই থলোঁ আৰু পিঁয়াজ, আদা, নহৰুৰ পেষ্টখিনি ভালদৰে ভাজি লৈছোঁ। গোটা মগু আমি আগতেই সিজাই থৈছিলোঁ। মছলা গুড়িখিনি দি ভাজি লোৱাৰ পিছত মগুখিনি দি দিলোঁ। তাৰপিছত ভাজি থোৱা পনীৰখিনি তাত দি দিলোঁ আৰু ঢাকোন মাৰি সিজিবলৈ দি দিছোঁ। কিছু সময় পিছত যেতিয়া পানীখিনি অলপ কমি আহিব, তেতিয়া তাত মই আচাৰ দি দিছোঁ আৰু পানীখিনি কমি অলপ গ্ৰেভি হ'লে